নমস্কাৰ বন্ধুসকল মই ভিডিঅ'ত আপোনালোকক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি গৈ আছোঁ গুৱাহাটীলৈ হোটেল তাজলৈ আপোনাৰ লগত গৈ আছে আমাৰ এইকেইটা হোটেল তাজলৈ কেলৈ যাওঁ কৰি আকৌ চানিপেহী চাবলৈ যাওঁ আমি হোটেল তাজলৈ যোৱাটোলৈ আহিব তো এতিয়া গৈ থাকোঁ তো আজি ভিডিঅ'টো কি কি হয় সেইকলৈ চাই আৰু দেৰি নকৰিব লগা আৰম্ভ কৰোঁ তো গাইজ আমি গুৱাহাটীলৈ যাবলৈ ওলাই আহিছিলোঁ আৰু এইপিনে চব বৰষুণ দি দিলে পূৰা সেইপিনে বৰষুণ আজি আমি গৈ আছো মুঠতে ডাইৰেক্ট হেৰি বেহিক চাবলৈ চানিলিয়নী হোটেল তাজত আছে আপডেটটো দি দিছোঁ কাকো মই দাদা গাড়ী পুৰা ভিৰ কৈছে আজি বাছ কোনো নাই আছিলে চব গুৱাহাটী অভিমুখে মই এনেকৈ ভৰি গৈছোঁ দেই মাহীক ভালকৈ চাব লাগিবতো বেগ চেগ লৈ ল'লোঁ কাপোৰ কানি থাকিবতো শ্বুটিঙৰ কাৰণে আহিছেতো শ্বুটিঙৰ হিৰো কোন বিশাল আহি পাই বজাৰত বজাৰ কৰাত ব্যস্ত কি কি লৈছে আপুনি গুৱাহাটী যাবলৈ মানে পুৰা বজাৰ কৰি লৈছে নেকি মই পেহীক কিবা এটা গিফ্ট দিম ভাল দিম বস্তু এটা পোৱা নাই মই সেইটো বিচাৰি আছো সি গম পা নাই কেচি কেচি ভিডিঅ' কৰিবলৈ নিদিয়ে সেইকাৰণে লিফ্টত সোমাই ভিডিঅ' কৰিছো দেই তো বিশালত বজাৰ কৰা মেলা হৈ গ'ল মানে আমাৰ পেহীক লগ কৰিবলৈ যাবলৈ তো এইপিনে এইখিনি ল'লো পেহীৰ লগত থাকিবলৈ মানে ভিজিবলৈ ভনীয়ে তো এতিয়া যাওঁ আমি কি এলাহ পিছা মানুহ নেকি বিশালত বজাৰ কৰি নিছো হব গৈ আছো বস্তু ল'ব লাগিব যে আকৌ শিৱসাগৰ মাহিলা বস্তুটো লৈ লওঁগে এইবিলাক আমাৰ বাইদেউ ওলাইছে এই ছাৰ ওলাইছে বাইদেউ আমাৰ তাজত নোসোমায়গৈ বা মই তাৰ আগতে থাকি যাম তাৰ আগতে থাকি যাব হা আমি তাজলৈ যাম মিলে মানে মিল্টনৰ বটল এটা লৈছে সেইটো চাওক মানে তেওঁ গৰম পানী খাই ভাল পাওঁ বুলি মোক কৈছে মাহিলে ফটো মাৰি দিলোঁ আমি ভাল লাগিছে এই দাৰ দোকান পৰা কিনি আছোঁ কিবা এটা লৈছা ন এই অঁ বহুত অদ্ভুত বস্তু এটা দেখিছোঁ ইয়াত জাঙিয়া পেণ্ট এটা দেখিছোঁ তাকে তোমালোকে চোৱা বহুত ডাঙৰ জাঙিয়া পেণ্ট এইটো এইটো কাৰ হয় এইটো নাজানিছোঁ আমি আজি পাই গ'লোহি হোষ্টেল তো ভণ্টি হোষ্টেল আহি পাই গ'লোঁ মানে আচলতে আমি ভণ্টিক থ'বলৈহে আহিছিলোঁ ক'তো যাব মানে চানি পেহীক চাবলৈ ভণ্টিক থ'বলৈ দিয়া হোষ্টেল আচলতে আমি মাহীক চাবলৈ যাওঁ আমি ভুলকৈ কৈছিলোঁ ভুলকৈ কৈ আছিলোঁ আমি ভুলকৈ কৈ আছিলোঁ আমি আচলতে মাহীক চাবলৈ মাহী আমাৰ সেইগৰাকী আছিলে মেইন মাহী মেইন মাহী আমাৰ এগৰাকী আছিলে মানে তো এইগৰাকীক থ'বলৈ আহিছিলোঁ মানে দেই এতিয়া গৈ থাকোঁ গাইজ আমি মাহীৰ ওচৰলৈ যাম বাৰু কিন্তু এতিয়া আকৌ ফুচকা খাই লৈছোঁ দক ফুচকা দক দা মই খাব দেই অঁ ই খাব দে চাব দেই এইয়া চক এইটো মই খাই লওঁগা দে এয়া দিলে এতিয়া আমি আকৌ ৰসাজ আহি পালোঁ ৰসাজত কেলৈ আহিছোঁ গম পাইনে চলা পৰঠা খাওঁ খাবি না স্পঞ্চাৰ স্পঞ্চাৰ কোন বুলি আহিছে আমাৰ মাহী মাহী মানে চুপিয়াৰ মাহী খাবা না আমি খাম আৰু গুৱাহাটীলৈ পোৱা প্লেটখন বহুত দেৰি হৈছে দাদা আনিবলৈ কৈছে আমি ভিৰো দেখাই দিছোঁ ইমানেই মানুহ যে আমি এতিয়া থিয় হৈ পিনে খাব লগা হৈছে বহিবলৈ জেগা নাই খাই বৈ ল'লোঁ ধুনীয়াকৈ আৰু এইফালে ভিটো কি কৰিছে খোৱা বোৱা কৰি গ'ল ধুনীয়াকৈ পইচা দিছে ধুনীয়াকৈ আৰু এতিয়া ইয়াৰ পৰা ওলাই দিওঁ আৰু গৈ থাকোঁ নে কি কয় এতিয়া আমি দৌলমুখ ফালে গৈ আছোঁ চব এইফালে দেৱীদৌল এইভাগ এইভাগ শিৱদৌল আৰু সেইফালে সেইফালে আছে সেইভাগ বিষ্ণুদৌল কেলৈ শিৱদৌল আৰু
এইটো হৈছে আমাৰ হিভাগৰ বৰপুখুৰী শিৱসাগৰ আমি আহি আহি ডিমো পাই গ'লোহি আৰু ডিমত আহি পাই মানে বহুত ধুনীয়া মালটা দেখিলোঁ এয়া চাওক এই আমাৰ চুদুন এই প্ৰেংক শ্বুট হৈ আছে দেখিছে গগৈ গৈছে প্ৰায় প্ৰেংক গৈ পেলাই বহুত দিনৰ মূৰত এইটো লাইভ দেখিলোঁ আজি আজি কিহৰ ওপৰত চলিছে আজি মানে এটা মিক্স চলিছে আজি মই তোমাৰ 2019 চনত কৰা প্ৰেংক এটা মানে আজি আকৌ এটা সেইটো প্ৰেংকে ৰিমেক কৰিছোঁ মানে লগত কিছুমান এক্সট্ৰা এক্সট্ৰা বস্তু ভৰাই দিছোঁ আৰু তেনেকৈ বনাইছোঁ আৰু মই নেক্সট মানে তোমাৰ এমাহৰ যে এই মাহৰ 32 তাৰিখে এখন মানে নতুনকৈ চিনেমা এখন বনাম মানে 32 তাৰিখে আৰু হিৰো হ'ব এখেত 32 তাৰিখে বনাম হিৰো হয় নে আপুনি হিৰো নাই 32 তাৰিখে বনাম গা পা ধুই এখেতে চেন তেন লগাই আহিব 32 তাৰিখে আমি চিনেমাখন বনাম বাকী গু প্ৰেংকটো আকৌ এবাৰ লাগে দিবা কি কয় ৰাইজে বহুত কমেণ্ট কৰিছিলে সেইটো প্ৰেংক মাক কচোন ৰাতি 10টামান বজাত চাই মানে হাঁহি আহি পেট হাঁহি আহি মানে ৰখাব মানে তো মই ক'ম সেই প্ৰেংকটো চাগে এতিয়া পটককৈ নাহিব কেলে ক'ম নি সেইটো প্ৰেংকত মানে মই যিমানটো মানে ইউটিউবত যিমান ৰেছপঞ্চ বিচাৰিছিলোঁ মানে কমেণ্ট বহুত আহিছে খালি ভিউজটো মানে সিমান নাপালোঁ তো নাজানো কেলে ইউটিউবৰ কিবা মানে গাইডলাইন কিবা প্ৰব্লেম হ'ল চাগে 18+ দেখালে মানে ভিডিঅ'টো এই গুজো দেখুৱাৰ কাৰণে আৰু ডুপ্লিকেট গুজ যদিও মানে এতিয়া নাই নাজানো কিন্তু হেৰি পকৰিটো সোনকালে আহিব পকৰিটো আহিব ন বাই বাই যাওঁগৈ বাই বাই ধন্যবাদ চাহ খোৱাৰ ধন্যবাদ এই চাহটো মই খুৱাই দিছোঁ আৰু ল'ৰাকেইটা খুৱাই দিয়া নাই এইটো এইটো হেৰি কি কয় বিহু পাৰ্টিটো খুৱাই খুজাওঁ এতিয়া যাওঁ বেলেগ এটা ফালে মানে তো বাই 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 আমি মানে শিৱসাগৰ গৈছিলোঁ দেখিলে আহাৰটো আবেলি গ্ৰহণ কৰা হ'ব এতিয়া লাহেকৈ ধুনীয়াকৈ সোমাম বিটু গৈছে দোকানলৈ আহিটো কিবা খাই খাই আহি আছে আকৌ এতিয়া মানে ঘৰলৈ যাওঁ ঘৰলৈ গৈ পিনে ড্ৰোন চ্ৰোন ল'লে পিছ লৈ পিনে ঘৰত যাওঁ যোৱাকালি আমাৰ বাইদেউক থৈ মেলি আহি পিনি আৰু ভিডিঅ' নবনালোঁ গধূলি হয় মানে ঘৰ পাওঁতে গধূলি গধূলি হ'ল আৰু কেইটামান কাম আছিলে তো কৰি আহিলোঁ সেইকেইটা ভিডিঅ' নবনালোঁ তো এতিয়া গৈ আছোঁ মানে হেলমেট এটা ল'ম বুলি সেই দাদাজনৰ দোকানলৈ আমাৰ ইনষ্টাগ্ৰামৰ ৰিলটো যে দেখিছিলে তো তাৰ সেই দাদাজনৰ দোকানলৈ গৈ আছোঁ তাতে গৈ হেলমেটটা চাওঁগৈ আজি লৈ ল'ম আৰু হেলমেটটা এতিয়া ডিমৌ চাৰিআলি জামত ফচি আছোঁ আৰু এইখন মোৰ ক্ৰাছ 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 এখন চাওক এখন বহুত ভাল লাগে আপোনালোকে ছাপৰ্ট কৰক এদিন নহয় এদিন ল'ম গাইছ আমি হেলমেটৰ দোকান পালোঁহে কিন্তু হেলমেটৰ দোকানজনে নাই দোকানী মোক হেলমেট এটা লাগিছিলে ভাল হেলমেট একদম দামী কোনটো এইটো নি চাওঁ চাওঁ দাদা দিয়ক চাব দেই গাইছ কিটা বোলে ৰাইটটা মাৰি আহোঁ চাইকেল নে কি দোকানী দাদা মই চাইকেল চলাব লাগিব নে দে হেলমেটকে চাই আছোঁ দাদাজনো আহি পেলাইহি এতিয়া হেলমেট চেলমেট চালে আহিলেগৈ ন অঁ এটা পিন্ধিলে এই এইটো ল'বই মানে খাটা হয় নাই এয়া পচন্দ কৰিছে লৈ আনিলে বছ বাবা এতিয়া হেলমেট বিটু ভাল আজি অঁ হেলমেট লৈ ল'লে দাদাৰ দোকানৰ পৰা ধুনীয়াকৈ আৰু লকেট এটা ফ্ৰীকৈ দিছে তাৰপৰা এইফালে কিবা ব্লুটুথ হেডফোন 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 নকয় এইটো কি বুলি কয় ইয়াৰফোন হেডফোন বুলিয়ে কয় আৰু হেডফোন বুলিয়ে কয় আৰু মানে ৰাইড কৰি থাকে একদম ধুনীয়া কথা পাতি পাতি ল'ব পাৰে এইবাৰ ডাইৰেক্ট ৰাইডহে পাব আৰু হয় নাই কেইটা ধৰক হেলমেটৰ কালেকশ্যন চাওক কিমান আছে চাওক আহি যাব আৰু তালোক চলি আগে এইটো হেলমেট চাগে এইটো হেলমেট বহুত ভাল লাগে এতিয়া হেলমেট চেলমেট লৈ আহিলোঁ দেখিলে এতিয়া মানে আমি গৈছোঁ শিৱসাগৰলৈ শিৱসাগৰলৈ কেলৈ গৈছোঁ গম পাইনে ওৰ লগত যে গৈছিলোঁ আমাৰ ইয়াৰ আৰু মোৰে ফুটছা আৰু মোৰে পইচা মোৰ নাই সেইটো কাৰণে ডি চি অফিচ যাওঁ ডি চি অফিচ যাওঁ ডি চি অফিচত গৈ কথা চথা পাতি লওঁ কি হয় নাজানো পইচা পাম নে নেপাম মানে এইবোৰ কামত নেলাগিলে পইচাটো নোসোমাব বুলি গম পাইছোঁ এনে গৈ পিনি আহোঁগৈ চাইছিলো কিবা এটা হ'লগৈ কিবা এটা আৰু মই নতুন চশমা কিনিলোঁ দেই বেছি দাম নহয় 100 টকা আৰু কিতাপ ধৰক কিনিলে মই কিনিলোঁ চৰি চৰি মই কিনিলোঁ 100 টকা দি আৰু চাওক মেইনলি আমি ফাইনেলি এখন পাই গ'লোঁ চাৰ্টিফিকেটখন মানে চাৰ্টিফিকেটখন আমি তিনিটা পাই গ'লোঁ আমাৰ মাহী হাই এগৰাকী চাওক তাত ঘূৰি ফুৰিছে দেখিছোঁ না হাই হাই এটা কৈ দিয়া ফোনৰ কথা পতা আৰু এইবিলাক আমাৰ বিটু এয়া বিটু পাই গলি নেকি
এটা আমি ঘৰলৈ যাও মানে ভোক লাগিছে কিবা খাই মেলি লওঁগৈ আৰু তাৰ পৰা ওলাই মেলি আছো আৰু দেই।